সেই প্ৰত্যাহ্বান ময়ো গ্ৰহণ কৰিব পৰা মানুহ। সকলোৰে ভিৰৰ মাজত থাকিও কৰবাত একক, সকলোৰে লগত থাকিও কৰবাত পৃথক, আৰু শোভাযাত্ৰাত থাকিও তেওঁ নক্ষত্ৰৰ দৰে জিলিকিছিল মই বিশ্বাস কৰোঁ। কোন কাহিনী বাই তেখেতে কৈছিল, তাৰপিছততো মানি লৈছে। চল্লিছ বছৰৰ পিছত সেইখন অসমীয়া সমাজে, পঞ্চাছ বছৰৰ পিছত যেতিয়া মানি লৈছে, তেখেতে আজিৰ পৰা পঞ্চাছ বছৰ আগতেই কৈছিলে। সেইকাৰণে কৈছে তেখেত একক, অনন্য, পৃথক। এটা মানুহক দিয়াৰ যিটো দুৰ্বাৰ বাসনা, সেইখিনি যদি আমি উঠি অহা প্ৰজন্মই ল'ব জানো, লৈ যাবলৈ শিকিব পাৰোঁ, মই ভাবোঁ তেখেত সদায় আমাৰ মাজত জীয়াই থাকিব। বৰ বিশেষ মোৰ নিচিনা তেনেই একেবাৰে নিঃকিন এগৰাকীয়ে কিবা কম সেই ধৃষ্টতা মই নেদেখুৱাওঁ। কিন্তু মই যিহেতু আহিছোঁ আমন্ত্ৰণ ৰক্ষা কৰি, মই দুটামান কথাই কচুটিকে আপোনালোকক ক'ব বিচাৰোঁ যে বৰকটকী ছাৰক মই এই প্ৰেছ ক্লাবতেই প্ৰথম লগ পাইছিলোঁ যেতিয়া সাংবাদিকতাৰ ক্ষেত্ৰখনত ভৰি দিছিলোঁ। ইয়াতেই মই তেখেতক তিনিবাৰ লগ পাইছিলোঁ। আৰু বৰকটকী ছাৰৰ লগত কনকসেন ডেকা ছাৰ আজি যেনেকৈ বহিছে, ইয়াতেই মই বহিছিলোঁ। আৰু তেতিয়া মই যিহেতু ডেকা ল'ৰা, ছাৰে যিখিনি মোৰ লগত কথা পাতিছিল, পাতি মোক এটাই কৈছিল, শেষৰ মিটিংখনৰ সেই কথাকেইটা আজিও মই বুকুত বান্ধি লৈছোঁ, বান্ধি আছোঁ, আৰু সেই কথাকেইটাই মই আপোনালোকৰ আগত ক'ব বিচাৰোঁ। ছাৰে কৈছিল, ছাৰে সেই কথাটো লিখিছেও ক'ৰবাত, সাংবাদিকতা কৰিবলৈ আহিছা, বহুত ঘাত প্ৰতিঘাত আছে, বহুত প্ৰত্যাহ্বান আছে, ইমান সহজ নহয়, কিন্তু গতিকে কেতিয়াও হাৰ নমনাকৈ আগবাঢ়ি যাব লাগিব। আৰু সাংবাদিক যে নিৰপেক্ষ বুলি কয় ভুল কথা, সাংবাদিক কেতিয়াও নিৰপেক্ষ হ'ব নোৱাৰে, সাংবাদিক সদায় সত্যৰ পক্ষত থাকিব লাগিব, সেইটো কথা মনত ৰাখিবা। আৰু মই আজিও সেই কথাটো মোৰ বুকুত খোদিত কৰি ৰাখিছোঁ, সাংবাদিক সদায় মই ভাবোঁ কোনো নিৰপেক্ষ নহয়, সাংবাদিক সদায় সত্যৰ পক্ষত থাকিব লাগে, আৰু সেই সত্যটো কি, ৰাইজৰ পক্ষত। হয়তো বৰকটকী ছাৰ সদায় ৰাইজৰ পক্ষত আছিল। দ্বিতীয় কথা, মোৰ নিজৰ খুৰাক আজি মই আনুষ্ঠানিকভাৱে ধন্যবাদ জনাইছোঁ, আপোনালোকে কোনেও চিনি নাপায়, এইকাৰণে মই ধন্যবাদ জনাইছোঁ। খুৰা কেতিয়াবাই ইহ সংসাৰৰ পৰা গুচি গৈছে, তেখেত স্বৰ্গগামী, কিন্তু মই খুৰাক ধন্যবাদ জনাইছোঁ এইকাৰণে যে মোৰ আজি ভাল লাগিছে যে মই এটা সুযোগ পাইছোঁ যে যিখন তিনিদিনীয়া অগ্ৰদূত, সেই তিনিদিনীয়া অগ্ৰদূতৰ জৰিয়তেহে মই প্ৰথম সেই ছাত্ৰ অৱস্থাতেই পদ্ম বৰকটকী নামৰ এই সত্তাটোক চিনি পাইছিলোঁ, বুজি পাইছিলোঁ। হোমেন বৰগোহাঁইক যেনেকৈ লগ নোপোৱাকৈ মই বাতৰি কাকত আৰু কিতাপৰ যোগেদি জানিছিলোঁ, কনকসেন ডেকা ছাৰকো যেনেকৈ মই লগ নোপোৱাকৈ বাতৰি কাকত আৰু কিতাপৰ মাধ্যমেৰে জানিছিলোঁ, ঠিক একেধৰণে এই পদ্ম বৰকটকী নামৰ এই স্বনামধন্য অসমীয়াজনকো মই বাতৰি কাকত আৰু কিতাপৰ যোগেদিহে জানিছিলোঁ। পৰৱৰ্তী সময়তহে গুৱাহাটীলৈ অহাৰ পিছত এই আটাইকেইগৰাকী ব্যক্তিক মই লগ পাইছোঁ। কনকসেন ডেকা ছাৰকো মই সেই তিনিদিনীয়া অগ্ৰদূতৰ যোগেদিহে জানিছিলোঁ। আৰু মোৰ খুৰাৰ কাৰণে কনকসেন ডেকা আছিল সেই সময়ত জিনিয়াছ,